অঁ নিশ্চিতভাৱে আজি মহানৱমী আৰু মহানৱমীৰ ইতিমধ্যে উপলক্ষে বিভিন্ন ধৰণৰ পূজা থলীত মানুহৰ সমাগম হোৱা পৰিলক্ষিত হৈছে ধূপ ধীপ নৈবদ্য আগবঢ়োৱাৰ পৰিলক্ষিত হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ ওদালগুৰি জিলাৰ কলাইগাঁৱৰ ঐতিহাসিক ৰাম জানকী মন্দিৰত আৰু ৰাম জানকী মন্দিৰতো ইতিমধ্যে বিভিন্ন ভক্তই আহি তেখেতসকলে ধূপ ধীপ নৈবদ্য আগবঢ়াইছে শৰাই আগবঢ়াইছে আৰু তেওঁলোকে মা দেৱী শ্ৰীচৰণত এপাহী পুষ্পাঞ্জলি অৰ্পণ কৰিছে তাৰ লগে লগে তেওঁলোকে সেৱা আগবঢ়াইছে এই চাওক এয়া এটা সুন্দৰ সুন্দৰ পৰিৱেশ চাওক এয়া মাৰ শ্ৰীচৰণত ইতিমধ্যে ভক্তগণে তেওঁলোকে এয়া পূজা অৰ্চনা আগবঢ়াইছে সেৱা আগবঢ়াইছে আৰু ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা আহি অলেখ ভক্তই এনেকৈ সমাগম কৰা পৰিলক্ষিত হৈছে আৰু দেখা গৈছে যে প্ৰতি বছৰতেই এই ঐতিহাসিক ৰাম জানসী মন্দিৰত প্ৰতি বছৰতে অগণন ভক্তৰ সমাগম হয় তাৰো এইবাৰো ব্যতিক্ৰম নহ'ল যদিও আচলতে ওদালগুৰি জিলা প্ৰশাসনে বা চৰকাৰে এছ অ' পি জাৰি কৰিছে সেই এছ অ' পি আচলতে বহু পৰিমাণে ভংগ হৈছে বুলি ক'ব লাগিব কাৰণ মাৰ দেৱীৰ শ্ৰীচৰণৰ সকলোৱে আশীষ লোৱাৰ মানুহেৰে একেলগে আহিছে আৰু তাৰো ব্যতিক্ৰম নহ'ল এইবাৰ ওদালগুৰি জিলাৰ এই ৰাম জনসী মন্দিৰত অগণন ভক্ত মোৰ লগত এই মুহূৰ্তত উপস্থিত আছে এগৰাকী ভক্তৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব ঐতিহাসিক ৰাম জনসী মন্দিৰত প্ৰতি বছৰতে এনেকৈ মানুহ ভক্তৰ সমাগম ঘটে এইবাৰ পূজা কেনেকুৱা আৰু কি ক'ব এইবাৰ পূজা মানে আমাৰ ঐতিহাসিক যিটো ৰামজনীকী মন্দিৰ কলাইগাঁৱত এইটো অতি ঐতিহাসিক মন্দিৰ আৰু ইয়াত প্ৰতি বছৰে পূজাত যথেষ্ট ভিৰৰ পৰিলক্ষিত হয় আজিও ভক্তসকলে ৰাতিপুৱাৰ পৰা যথেষ্ট ভিৰ কৰিছে যদিও ক'ভিড প্ৰটকল চলি আছে তাৰ মাজেৰে ভক্তসকলে যিমান পাৰে সেইটো মেইনটেইন কৰি তেওঁলোকে পূজা অৰ্চনা আগবঢ়াইছে দেৱী দুৰ্গালৈকে আৰু প্ৰত্যেকজন ভক্তই এইটোৱে বিচাৰিছে যাতে এইবাৰ যাতে দুৰ্গা দেৱীয়ে আমাৰ যি বৰ্তমান যি পৰিস্থিতি সেই পৰিস্থিতি যাতে সাম কাটে আৰু অনাগত দিনত যাতে গোটেই ৰাইজৰে মংগল হয় আৰু গোটেই মানুহে যাতে এটা শক্তি বা নতুন শক্তি মা দেৱীৰ ও সকলোৱে মই ভিতৰলৈকে সোমাই যাবৰ কাৰণে অকণমান চেষ্টা কৰিম আৰু পুৰুষিতে বিভিন্ন মন্ত্ৰোচাৰণৰে সকলো ভক্তকে আশীৰ্বাদ প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে ভাগৱত পাঠ বা চণ্ডী পাঠ ইতিমধ্যে কৰা পৰিলক্ষিত হৈছে মাহ প্ৰসাদ বিতৰণ কৰিছে আৰু এয়াই হৈছে ঐতিহাসিক ৰাম জানকী মন্দিৰৰ তাৎপৰ্য কাৰণ ইয়াত প্ৰতি বছৰতে অগণন ভক্তৰ সমাগম ঘটে আৰু এনেকৈ মাৰ শ্ৰীচৰণত ধূপধীপ নৈবদ্য সকলোৱে আগবঢ়ায় আৰু ক'ভিড প্ৰট'কলৰ মাজতো কিন্তু এনেকৈ সকলো ভক্তৰ আগমন হোৱাটো এটা আচলতে সঁচাকৈ আধ্যাত্মিক যি তত্ত্ব সেই আধ্যাত্মিক তত্ব বা যি আকৰ্ষণ সেই আকৰ্ষণটোকে আচলতে ইয়াত বুজাই বুলি ক'ব লাগিব মোৰ লগত কেইবাগৰাকী পুৰুষিত আছে মই পুৰুষিতৰ পৰা অকণমান মন্ত্ৰোচ্চৰণ মই প্ৰাগ নিউজৰ দৰ্শকক শুনাবৰ কাৰণে মই চেষ্টা কৰিম অকণমান মন্ত্ৰোচ্চৰণ এটা লাগে মা দেৱীৰ মন্ত্ৰোচ্চৰণ ওম সর্ব মাংগল মাংগলে শিৱে সৰ্বাৰ চিকে চৰণে ট্ৰেম্বকে গৌৰী না ৰায়ণী নমস্তুতে মই আপোনালোক আটাইকে দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ মা ভগতী চবৰে যাতে মংগল কৰে কল্যাণ কৰে আৰু দেশত যিটো ক'ভিড নাইণ্টিনৰ মহামাৰী এইটোৰ পৰা যাতে আমাক আঁতৰাই বচাই ৰাখিব পাৰে তাকে মই কামনা কৰিছোঁ আৰু আমাৰ যোৱা বছৰ দুৰ্গা পূজা ভাল কৰি কৰিব পৰা হোৱা নাছিলে এইবছৰ মানুহ যথেষ্ট ওলাই আহিছে আৰু বিশেষভাৱে পূজাত আগ্ৰহী দেখিবলৈ পোৱা গৈছে আৰু মানুহখিনি প্ৰায় মানে ডিষ্টেঞ্চ মানি চলিছে কিন্তু ভিৰ বহুত বেছি আমি পাৰাখিনি চেষ্টা কৰিছোঁ যোৱা বছৰ তুলনাত এইবাৰ বেছি হৈছে নে কম হৈছে যথেষ্টখিনি মানুহ হৈছে তাৰমানে আগতকৈ বহুত বেছি মানুহ হৈছে আমি পাৰাখিনি চেষ্টা কৰিছোঁ আৰু যিমানখিনি পাৰা যায় ক'ভিডৰ গাইড মানি চলিবৰ কাৰণে চেষ্টা কৰা হৈছে কিন্তু সকলোকে মুখত মাস্ক লগাবৰ কাৰণে হয় হয় নিশ্চয় নিশ্চয় আমি কৈছোঁ চেনিটাইজাৰো কৰিছোঁ যিমান সম্ভৱ কৰিব পাৰিছোঁ আমি কৰিছোঁ সকলোৱে আচলতে মাস্কো পৰিধান কৰি আহিছে বহুত যথেষ্ট সংখ্যক ভক্তই মাস্ক পৰিধান ভণ্টি ক'ৰ পৰা আহিছে উম দিলো লাগিছে ভাল লাগিছে ভাল লাগিছে হয় এয়া সকলোৱে আচলতে ধূপধীপ নৈবদ্য আগবঢ়াইছে আৰু মোৰ সহযোগী ভিডিঅ' জেনেৰেল গিৰি ৰাভাই দেখুৱাইছে এইটোৱে হৈছে ঐতিহাসিক ৰাম জানকী মন্দিৰ আৰু য'ত প্ৰতি বছৰতে এনেকৈ ইয়াত দুৰ্গা পূজা উদযাপন হয় এইবাৰ সাতত্তৰ সংখ্যক দুৰ্গা পূজা ইয়াত অনুষ্ঠিত হৈছে মই পোনে পোনে নাম প্ৰসংগ যিহেতুকে ইয়াত কৰি থকা পৰিলক্ষিত হৈছে মই নাম প্ৰসংগৰ মাজলৈকেও অকণমান যাবৰ কাৰণে চেষ্টা কৰিম কাৰণ ইয়াত সমান্তৰালভাৱে ধূপধীপ নৈবদ্য আগবঢ়াৰ লগতে ভক্তসকলে ইয়াত নাম প্ৰসংগ কৰাও পৰিলক্ষিত হয় এয়া মই নামৰ মাজলৈকে মই যাবৰ কাৰণে অকণমান চেষ্টা কৰিম এয়া আয়তীসকলে ইয়াত নাম প্ৰসংগ কৰি থকা পৰিলক্ষিত হয় ভাৱে ইয়াৰ পৰা অকণমান সামগ্ৰিক দৃশ্য মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম এয়া মই অকণমান দূৰৰ পৰা এটা বিহংগম দৃষ্টিৰে মই বিহংগম দৃষ্টিত মই ইয়াৰ সামগ্ৰিক দৃশ্য দেখুৱাবৰ কাৰণে চেষ্টা কৰি চাওক এয়া আজি নৱমীৰ দিনাখনো মহানৱমীৰ দিনাখনো এনেকৈ অগণন ভক্তৰ সমাগম হোৱা পৰিলক্ষিত হৈছে আৰু এনেকৈ আচলতে ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তত এইবাৰ পূজা উদযাপন হৈছে কিন্তু এইখনে হৈছে একমাত্ৰ কলাইগাঁৱৰ একমাত্ৰ প্ৰাণকেন্দ্ৰ বুলি ক'ব লাগিব কাৰণ এইখন অতি ঐতিহাসিক এখন মন্দিৰ আৰু এই মন্দিৰটোত আচলতে প্ৰতি বছৰে এনেকৈ দুৰ্গা পূজাৰ উপৰি বিভিন্ন ধৰণৰ পূজা অৰ্চনা ইয়াত চলে গতিকে আমি ভক্তৰ ইয়াত ধূপদ্বীপ নৈবদ্য আগবঢ়োৱাৰ আমি দৃশ্য দেখুৱাইছোঁ চাওঁ এনেকৈ শাৰী শাৰীকৈ ধূপধীপ নৈবদ্য অঘণন ভক্ত ইয়াত আগবঢ়াইছে আৰু এয়াই হৈছে মাৰ শ্ৰীচৰণত সকলোৱে আশীৰ্বাদ এনেকৈ ল'বৰ কাৰণে সকলো আহিছে বিভিন্ন প্ৰান্তৰ অগণন ভক্ত এনেকৈ আহিছে আৰু এইবাৰ আচলতে অতি অনুষ্টুপীয়াকৈ ইয়াত অনুষ্ঠিত কৰা হৈছে দুৰ্গা পূজা তথাপিও কিন্তু মা শ্ৰী চৰণত এনেকৈ আগবঢ়াইছে এয়াক চা সু সুন্দৰ এটা মৃণ্ময় মূৰ্তি উজ্বলি উঠিছে মা দেৱীৰ এই মৃন্ময় মূৰ্তিটো যেন এতিয়া অগণন ভক্তৰ এয়া প্ৰাৰ্থনাত যেন প্ৰাণ পাই উঠিছে আৰু এয়াই হৈছে মা দেৱীৰ চৰণত আশীষ লোৱাৰ মানসেৰে এনেকৈ অগণন ভক্তৰ সমাগম হোৱা Pues lo que te dice.